হেল্ল' ষ্টুডেণ্ট আজি তোমালোকৰ সপ্তম শ্ৰেণীৰ এছামিছৰ প্ৰথম চেপ্তাৰ তেজেৰা কমলাৱতী নামৰ পাৰ্টটোৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম তলা আমোল মূল ভিডিঅ'লৈ যাওঁ ক্ৰিয়াকলাপ এক নম্বৰ প্ৰশ্নটো চোৱা বৰগীতটো শুদ্ধ আৰু স্পষ্ট উদাহৰণে গাওঁ অহা দুই নম্বৰটো চোৱা বৰগীতটো শুদ্ধ আৰু স্পষ্টভাৱে পঢ়া দুয়োটা একেই একেটা কথাই কৈছে তিনি নম্বৰ প্ৰশ্নটো চোৱা তিনি নম্বৰ ক বৰগীত বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম কি শ্ৰী শ্ৰী মাধৱদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱ তেজেৰে কমলাৱতী নামৰ বৰগীতটোৰ ৰচক কোন উম তিমিৰ ফেৰীয়া কি বাছ হয় যহুদাই কৃষ্ণক পোৱা কিয় জগাইছিল এই চাৰিটা নম্বৰ উত্তৰ বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম হল শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ ঘ নম্বৰ উত্তৰটো চোৱা তেজাৰে কৰ্মাৱতী নামৰ বৰগীতটো ৰচক হল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ ঘ নম্বৰ উত্তৰটো তিমিৰ পেৰিয়া বা শ্ৰমীৰ কিৰণ হয় ঘ নম্বৰ উত্তৰটো চহুদাই কৃষ্ণক পোৱা গৰু চৰাবলৈ গোৱাল গেল পাল সুৰবি লাগে উ গোপাল চাৰি নম্বৰ উত্তৰটো চোৱা এই কথা শাৰী জহাই পোৱা কৃষ্ণক কৈছিল যে কৃষ্ণ উঠা তোমাৰ পিতৃৰ গৰু খুটি লৈ গৈছে আৰু গৰখীয়াবোৰে গৰু লৈ জাকে জাকে চৰাবলৈ গৈছে তোমাৰ গায়েক চৰাবলৈ চোৱা উঠা কৃষ্ণৰ পাঁচ নম্বৰ আৰু অভিধান চাই তলত শব্দবোৰৰ অৰ্থ লিখা প্ৰশ্নবোৰৰ উত্তৰটো চোৱা কমলাপতি বিষ্ণু বা ভগৱান তিমিৰ এণ্ডাৰ ডাকে মাতে ব্ৰাজবু ব্ৰাজমৰ সৎপুত্ৰ পদুম ব্ৰামৰ ভোমোৰা ত্ৰিজগত স্বৰ্গমাত ৰী ৰাতি প্ৰশ্নটো চোৱা বৰগীতটোত প্ৰকাশ পোৱা প্ৰকৃতিক দৃশ্য এটি ভৰণা দিয়া উত্তৰটো চোৱা বৰগীতটোত প্ৰকাশ পোৱা ৰাতিপুৱা এটি দৃশ্য ভৰণা কৰিছে যত মাকে কৃষ্ণক জগাবলৈ আহিছিল সাত নম্বৰ প্ৰশ্নটো চোৱা তলৰ ছবিখন চোৱা আৰু তাত প্ৰকাশ পোৱা কথা কথাখিনি কোৱা ৰাতিপুৱা দিশী দাঙি ধৰিছে সূৰ্যৰ পোহৰ ওলাই আহিছে নদীত প্ৰদম ফুল ফুলি আছে জাকে চাকে জৰাই উৰি আছে এই কথাখিনি ইয়াত কৈছে ইয়াত আঠ নম্বৰ পিছত আছে আঠ নম্বৰ ক শব্দৰ আগত শব্দ লগাই নতুন শব্দ গঠন কৰা আৰু অৰ্থ জানি লোৱা আঠ নম্বৰৰ ক উত্তৰটো চোৱা জগত ত্ৰিজগত স্বৰ্গ পাতল এই তিনি জগত বুজ ত্ৰিভুজ তিনিটা বহু টকা ক্ষেত্ৰ তিনিডাল সৰল ৰেখাৰে আগৰা ক্ষেত্ৰ বুজ ত্ৰিভুজ তিনিটা বাহু টকা ক্ষেত্ৰ তিনিডাল সৰল ৰেখাৰে আগোৰা ক্ষেত্ৰ কাল ত্ৰিকাল বুধ ভৱিষ্যত আৰু বৰ্তমান এই তিনিকাল শোল ত্ৰিশোল মূল তিনিটা জং থকা এবিধ অস্ত্ৰ কোন ত্ৰিকোণ তিনিটা কোণ থকা ক্ষেত্ৰ নয়ন ত্ৰিনয়ন তিনিটা চকু থকা হিম পিছতে আছে তোমালোকৰ আঠ নম্বৰৰ ঘ তলত দিয়া শব্দবোৰৰ আগত বি পূৰ্ব সংগ্ৰহ লগ লগাই সেইবোৰেৰে অৰ্থ প্ৰকাশক একোটা বাক্য ৰচনা কৰা আঠ নম্বৰৰ খত্তৰটো চোৱা মুখ বিমুগ দূৰ বিদূৰ কিৰণ বিকিৰণ নন্দ বিনন্দ ন নম্বৰ প্ৰশ্নটো চোৱা তলৰ বৰজৱালী ভাষাত লিখা বাক্য চাৰিশাৰি আধুনিক অসমীয়ালৈ ৰূপান্তৰ কৰা ইয়াত তোমালোকক কৈছে যে এই গীতটো যে আছে তেজেৰে কমলাপতি এই গীতটো লিখা আছিল বৰজৱালী ভাষাত এতিয়া তোমালোকক কৈ বৰজৱালীত লিখা চাৰিটা লাইন অসমীয়ালৈ ৰূপান্তৰ অসমীয়া ভাষাৰে লিখিবলৈ কৈছে ক নম্বৰ প্ৰশ্নটো চোৱা ৰয়ৰী বিদৌৰ দিশ ধুবলী বৰদ উত্তৰটো চোৱা ৰাতি গৈ ৰাতিপুৱা হৈছে নেক্সট ঘ নম্বৰটো চোৱা সৎপুত্ৰ বিষাহিত ব্ৰাহ্মৰ উৰিয়া উত্তৰটো চোৱা পদুম ফুলি তাঁত ভোমোৰা উৰিছে ঘ নম্বৰ প্ৰশ্নটো চোৱা দাম সুদাম দাকে তেৰী লৈয়া নাম উত্তৰটো চোৱা দাম আৰু সুদামে তোমাৰ নাম লৈছে ঘ নম্বৰ প্ৰশ্নটো চোৱা আৰু গৰু চৰাবলৈ যোৱা তোমালোকৰ প্ৰশ্নটো চোৱা এটা শব্দত প্ৰকাশ কৰা প্ৰশ্নৰ তলৰ কেইটা তোমালোকে চাবলৈ নালাগে উত্তৰটো চোৱা গৰু বন্ধা ঠাই কি হব গোৱালিয়াৰ থান যিয়ে ৰাতি নেদেখে কুকুৰীকণা যিজনে সকলো জানে কি হৈছে সৰ্বজান বা জ্ঞানী যি সকলোৰে মাজত প্ৰিয় কি হ'ব জনপ্ৰিয় যাক সহজে লাভ কৰিব নোৱাৰি দুৰ্লভ যিজনে কৃষ্ণক উপাসনা কৰে বৈষ্ণৱ তোমালোকৰ এঘাৰ নম্বৰ বৰগীতটোত চাৰিটা আখৰেৰে গঠিত এটা শব্দ আছে সেই শব্দটোৰ প্ৰথম আখৰ দুটা মিলি বল বুজাই আৰু শেষৰ আখৰ দুটা মিলি মানুহৰ নাম বুজাই শব্দটো বিচাৰি উলিয়াই লিখা তোমালোকৰ উত্তৰটো চোৱা উত্তৰ বল নাম প্ৰথমটো চোৱা এঘাৰ নম্বৰ প্ৰথম আৰু তৃতীয় মিলি কি বুজায়টো চোৱা প্ৰথম আৰু তৃতীয় মিলি বৰা বুজাই দ্বিতীয় আৰু তৃতীয় মিলি কি বুজায় দ্বিতীয় আৰু তৃতীয় মিলি ল'ৰা বুজাই নেক্সটত চোৱা চতুৰ্থ আৰু দ্বিতীয়ই মিলি কি বুজায়